নিশ্চিতভাৱে সাংবিধানিক প্ৰদত্ত এটা অধিকাৰ অনুসূচিত জাতি ছাত্ৰ-ছাত্ৰীসকল আপোনালোকে চাওক ধেমাজি প্ৰায় 90% 90% মানুহে আজি বানৰ কবলত তেওঁলোকে পকবকাই আছে আৰু তাৰ সমান্তৰালভাৱে আজি অকল এই বছৰটো বুলি নহয় 2011 চনৰ পৰা অনুসূচিত জাতি ছাত্ৰ-ছাত্ৰীসকলৰ যিকেইটা জলপানীৰ টকা আছে এই টকাকেইটা বিভিন্ন মহলে আত্মসাত কৰিছে বুলি আমি ভাবোঁ আৰু চৰকাৰেও ইয়াৰ ওপৰত কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই যে এই অনুসূচিত জাতি ছাত্ৰ-ছাত্ৰীসকলে ভালকৈ পঢ়ক তেওঁলোকৰ যাতে যদি তেওঁলোকে স্কলাৰশ্বিপটো পায় নিশ্চিতভাৱে তেওঁলোকে দুখন কিতাপ কিনিবৰ কাৰণে দুখন বহি কিনিবৰ কাৰণে তেওঁলোকৰ সুবিধা হয় এখন বহিৰ অভাৱত ছাত্ৰ-ছাত্ৰীসকলে তেওঁলোকৰ স্কুল আধাতে সমাপ্ত কৰিব লগা হয় এনেকুৱা ছাত্ৰ-ছাত্ৰী আছে যি প্ৰাথমিক পৰ্যায়ৰ পৰাই তেওঁলোকে শিক্ষা সাং কৰিব লগা হয় একমাত্ৰ অৰ্থৰ অভাৱত গতিকে আমাৰ আহ্বান থাকিব যিসকল অনুসূচিত জাতিৰ লোক আছে এই লোকসকলৰ যিসকল ছাত্ৰ-ছাত্ৰী আছে এই ছাত্ৰ-ছাত্ৰীসকলৰ ভৱিষ্যত তেওঁলোকৰ শিক্ষা জীৱনত খুব সুকলমে আগবাঢ়ি যাব পৰাকৈ তেওঁলোকে যাতে এটা নিৰ্দিষ্ট পৰিমাণৰ মাহেকীয়া ভাট্টা প্ৰদান কৰা ব্যৱস্থা লয় তাৰ কাৰণে মই চৰকাৰক অনুৰোধ জনাম নিশ্চিতভাৱে থাকিব আপুনি 2011 চনত মই এটা তথ্য আপোনাৰ সংবাদ মাধ্যমত মই দিছিলোঁ যে অনুসূচিত জাতি ছাত্ৰ-ছাত্ৰীসকলৰ জলপানীৰ নামত অহা টকা তেওঁলোকে NRACMৰ কৰ্মচাৰীক দৰমহা দিয়াত খৰচ কৰিছিল গতিকে প্ৰায় 11,000 কোটি টকা সেই সময়ত অসমীয়া প্ৰতিদিন কাকতকে ধৰি বিভিন্ন ধৰণৰ নিউজ চেনেলত সবিস্তাৰে প্ৰকাশ হৈছিল 15,000 কোটি টকা অনুসূচিত জাতি ছাত্ৰ-ছাত্ৰী জলপানীৰ ধন আত্মসাত কৰা হৈছে আৰু ইয়াতে এছাম মধ্যভোগী দালাল তেতিয়া জড়িত হৈ আছিলে সেই সময়ত কংগ্ৰেছৰ শাসন চলি আছিল আৰু কংগ্ৰেছ গভৰ্ণমেণ্টৰ শাসনকালত অত্যাধিক দুৰ্নীতি হৈছিল যিটো সুদ দিছপুৰ মহানগৰতে দেখা গৈছিল এখন এখন বিদ্যালয়ৰ বিপৰীতে প্ৰায় 80,00,000, 1 কোটি লোকে অনুসূচিত জাতি ছাত্ৰ ছাত্ৰী জলপানীৰ নামত অহা টকা আত্মসাত কৰা হৈছিল আৰু সেই সময়ত আমি তদানীন্তন অসম চৰকাৰৰ মুখ্য সচিব নৱ কুমাৰ দাসক আমি এই সমস্ত বিষয়ে অৱগত কৰি তেওঁক মানে মেমৰেণ্ডাম আমি প্ৰদান কৰিছিলোঁ আশ্চৰ্যজনকভাৱে সেই সময়ত সেই মেমৰেণ্ডাম চিফ ছেক্ৰেটৰী অফিচৰ পৰা মানে নোহোৱা হৈ গৈছিল গতিকে ইয়াত এই কথা চালেই যে প্ৰমাণ হয় তেওঁলোকে এই অনুসূচিত জাতি ছাত্ৰ ছাত্ৰী জলপানীৰ নামত কোটি কোটি টকা তেতিয়াৰ পৰা কেলেংকাৰী হৈ আহিছে আৰু আজি সময়তো মই ভাবোঁ অনুসূচিত জাতি ছাত্ৰ ছাত্ৰীসকলে জলপানী নোপোৱাৰ প্ৰধান কাৰণটো সেই ভয়াৱহ কেলেংকাৰীয়ে হ'ব আৰু আশা কৰিম বৰ্তমান সময়ত খুব এগ্ৰেছিভলি কাম কৰিছে অসমৰ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এগ্ৰেছিভলি কাম কৰিছে আৰু আহ্বান জনাম যাতে এই অন্ততঃ এই দৰিদ্ৰ খুব দৰিদ্ৰ পৰিয়ালৰ এই অনুসূচিত জাতি ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত উন্নতিৰ কাৰণে যাতে তেওঁ অলপ গুৰুত্ব দি তেওঁ আপোনালোকৰ জৰিয়তে চৰকাৰক জনাব বিচাৰিছোঁ আমাৰ এছ এ যি ছাত্ৰ ছাত্ৰীসকলে আমি গম পোৱাত প্ৰায় 2011 চনৰ পৰা আমাৰ যিটো জলপানী এই ছাত্ৰ ছাত্ৰীসকলে পোৱা নাই ইয়াৰ পৰা বঞ্চিত হৈ আহিছে ঠিক আছে আপোনাৰ চৰকাৰক আমি ইয়াৰ জৰিয়তে জনাব বিচাৰিছোঁ ইয়াৰ মধ্যস্থলী যদি কোনোবা আছে ইয়াত জড়িত হৈ আছে তাৰো এটা প্ৰমাণ হ'ব লাগে আৰু প্ৰমাণৰ উচিত শাস্তি হ'ব লাগে আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলে এই জলপানীৰ ব্যৱস্থা পাব লাগে অন্য ছাত্ৰ ছাত্ৰীৰ লগত আৰু যদিহে ইয়াৰ আমাক চৰকাৰে যদি এমাহৰ ভিতৰত যদি আমাক এই জলপানী ব্যৱস্থাটোৰ বিষয়ে জানিব নিদিয়ে তেতিয়া কিন্তু আমি কাৰ্যসূচী ধৰণাই হওক বা আন্দোলনেই হওক কিন্তু ৰাজপথলৈ ওলাই যাবলৈ আমি বাধ্য হ'ম আমি চৰকাৰক জনাব বিচাৰিছোঁ আমাক এই 3 তাৰিখৰ পৰা অহা মাহৰ 3 তাৰিখৰ ভিতৰত আমাক সন্মানীয় মন্ত্ৰী শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াক আমি ইয়াৰ পৰা জনাইছোঁ তেখেতে আমাৰ এই ধেমাজি ডিষ্ট্ৰিক্টৰে হয় তেখেতে যাতে এই বিষয়টো গুৰুত্বভাৱে ল'ব মুখ্যমন্ত্ৰী ডাঙৰীয়াও যাতে গুৰুত্ব সহকাৰে লয় আৰু যদিহে আমি 3 তাৰিখে অহা মাহৰ 3 তাৰিখৰ ভিতৰত যদি ইয়াৰ উত্তৰ নাপাওঁ তেতিয়াহ'লে আমি ৰাজপথত আন্দোলন কৰিবলৈ বাধ্য হ'ম।